সকলোকে নমস্কাৰ জনাই এই ভিডিঅ'টো আৰম্ভ কৰিবলৈ লৈছোঁ। জানেই নহয় গৰমত অৱস্থা বেয়া, একদম গৰমত গৰমত সকলোৱে শাস্তি পাই আছে। তথাপিতো উপায় নাই, থাকিবতো লাগিবই, প্ৰকৃতিৰ নিয়ম, গৰম দিয়া সময় দিবই। হ'লেও আন বছৰতকৈ এইবাৰ মে' মাহতে গৰমটো বহুত বেছি পৰিছে নহয়নে, সকলোৱে চাগে অশান্তি পাই আছে। উপায় নাই, গৰম। আৰু এয়া লিচু, মায়ে লিচু পাৰিছিলে, লিচু আনি দিলে মোক। লিচু খাই খাই দুপৰীয়া সময়ত এনেকৈ বহি আছিলোঁ, ভাত পানী ৰন্ধা বঢ়া হৈ গ'ল, এতিয়া লিচু খাই খাই এনেকৈ বহি আছিলোঁ। ঘৰৰে লিচু দেই, ঘৰৰে লিচু খাই কি মজা লাগে, ঘৰৰ গছৰ ফল চিঙি আনি খোৱা মজাই বেলেগ। মায়ে পাৰিছিলে আচলতে কেইটামান খাব গৈছে। ফলবোৰ আচলতে এইবাৰ গৰমৰ কাৰণে নে ৰ'দৰ কাৰণে নাজানো, জোখতকৈ আগতে পকিছে। আমবিলাক এতিয়া পকিব পৰা নাই, ধৰক যিবিলাক আম দুদিনমান দেৰিকৈ পকে আগতীয়াকৈ পকিছে। লিচু পকিব পৰা নাছিল আমাৰ, লিচু আমি এনে জুলাই মাহত খাওঁ, এইবাৰ কিন্তু মে' মাহতে খাব পৰা হৈ গ'ল। বেছিদিন থাকিলে হয়তো লিচুকেইটা শুকাইহে যাব, এই গতিকে মায়ে আগতীয়াকৈ পাৰিছে। ইমান সোৱাদ, কি যে মজা লাগে খাবলৈ ঘৰলৈ। আৰু আৰু আজিকালি শ্ৰিয়ানে কেনেকৈ ভৰি খাই থাকে চাওকচোন। এয়া শ্ৰিয়ানে এনেকৈ ভৰিয়া তাত ভৰিটো টানি আনি বুঢ়া আঙুলিটো এনেকৈ চুপি চুপি খাই থাকে, এইবোৰ কৰি থাকে। এনেকৈ পাৰ কৰোঁ শ্ৰিয়ানৰ লগত কিছু সময়, এনেকৈয়ে ভৰিটো খাই থাকে শ্ৰিয়ানে। আৰু আৰু কি কৰিছোঁ গৰমৰ কাৰণে, শ্ৰিয়ানে ভিতৰত থকাটো অসম্ভৱ, আমাৰ ভিতৰৰ ৰুমটো ইমান বেছি গৰম পৰে। আচলতে আমাৰ গাখন তুমি অকলে খেলি আছা, সন্মুখৰখিনি ঘৰ আছে তাত ঠাণ্ডা হয়, ঠাণ্ডা বতাহ এটা সোমায় আৰু অলপ গাড়ী পাৰি ভাবিছো ৰাতি চাগে মাটিতে এনেকৈ বাহিৰত অৱস্থা আজি অলপ যদিও গৰম বতাহ আছে, ভাবিছো এনেকৈ বতাহ দি আছে অলপ গতিকে ভাবিছো এনেকৈ শুই যাম। আৰু আজিকালি চিয়ানে উবুৰি হৈ খেলে চাওক, পাউটি মাৰি থাকে একদম ইলুটি এনেকৈ উবুৰি হৈ সি খেলি থাকে। কেইটামান খেলনা আনিছে দেউতাকে, মৰম লগা প্ৰথমতে সি দুদিনমান অশান্তি পাইছিলে খেলনাকেইটা, এতিয়া সি বিৰাট ভাল পায়, ক'ব খোজে আছে, বজাব জনা নাছিলে, কিবা চুনুক চুনুক বাজে হৈ থাকে, বাকৰি বাকৰি খেলি থাকে। ও হৈছে তাৰ খেল, গুড বাই, গুড বাই, কাৰবাৰবোৰ চাই যিবোৰ হেৰি কৰি থাকে বৰ ভাল লগা হৈছে একেবাৰে। মই মাজে মাজে ভাত ৰান্ধি থাকোঁ, কিবা কিবি কৰি থাকোঁ, পাকঘৰত আৰু এবাৰ এবাৰ মাজে মাজে তাক চাই যাওঁ। ওচৰতে কি ভাল পাইছে দাদী পাৰি, আৰু এতিয়া তাৰ খেলি খেলি আমন লাগি গ'ল আৰু শুই গ'ল। তাক ধুনীয়াকৈ শুৱাই দিলোঁ, কি ধুনীয়াকৈ গা পা ধোৱাৰ পিছত এনেকৈ ধুনীয়াকৈ টোপনি গ'ল। অঁ গমেই নাপায় টোপনি দেখিবলৈ, ওপৰত দুখন ফেন চলাই দিছোঁ, ধুনীয়াকৈ টোপনি গৈছে। পৰিচয় দাঙি আৰু দুপৰীয়া এয়া আম খালোঁ, আম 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 টেঙা আম টেঙা আম টেঙা আম, আপোনালোকৰ ভাল লাগে নে খায়? মই কিন্তু বিৰাট ভাল পাওঁ, এইটো ছোৱালীৰ দিনত আমি এজাক এজাক ছোৱালী লগ হৈ পেলাই, মইনা বাইদেউ লাজ কৰিছে, এনেকৈ এজাক এজাক ছোৱালী লগ হৈ পেলাই আমি এনেকৈ আম খাইছিলোঁ কাটি পেলাই। কি নাথাকে আমাৰ ভোট জলকীয়া হ'লে বেছি ভাল লাগে, ভোট জলকীয়া জ্বলাটো থাকি যাব যদি জ্বলা ওলোৱা নাই, সানি পিটিকি দিলে বেছি জ্বলা, এটা বেয়া অভ্যাস আছে, সানি পিটিকি দিলে মই আগত নাখাওঁ। গতিকে এনেকৈ গাছ দিয়া হ'ল, মইনা বাইদেউহে যে দেখিছিলে মইনা ব্লাজ কৰিছে, মইনা বাইদেৱে আচলতে বনাইছিলে ঘৰৰে, মইনা বাইদেউ বনাইছিলে।
টেঙাৰ পাত নেকি কিবা নেমু টেঙাৰ পাত কি কাচি টেঙাৰ কি এইটো নেমু টেঙাৰ পাত আৰু হেৰি পদুনাৰ পাত দি পেলাই বনাইছিলে বৰ ধুনীয়া আছিল খাবলৈ ইমান ধুনীয়া আজি খোৱাহে কাম তেতিয়া খালোঁ লিচু এতিয়া খাইছোঁ আম টেঙা আম টেঙা মানে বৈদ্য টেঙা বহুত টেঙা আমটো খাই বিৰাট ভাল লাগিছিলে টেঙা খালে আপোনালোকৰ এনেকুৱা হয়নে ক'বচোন যদিও খাই ভাল পাওঁ কিবা টেঙা খালে কিবা লাগিছে আৰু এতিয়া কথা কৈ থাকোঁতেও মই লোভৰ পানী একেবাৰে পৰি গৈছেগৈ টেঙা পানী মুখেদি ওলাই গৈছেগৈ ইমান ভাল লাগে টেঙা আম খাই মোৰ আকৌ মানুহজনে বৰ বেছি ভাল নাপায় টেঙা চেঙা খায় তেওঁৰ কাৰণে এভাগ আৰু আমাৰ দীপকৰ কাৰণে এভাগ সজাই থোৱা আছিলে তেওঁ ইমান নাখায় গতিকে দুইভাগ মই খাবলৈ পাম নেকি ঠিক নাই বৰ সোৱাদ ইমান ভাল লাগিছে খাই আপোনালোকে কোনে কোনে খাইছে এবাৰ আম এনেকৈ কাটি জনাবচোন কমেণ্ট কৰি জনাই দিব আৰু আহিছে আম কেনেকুৱা কৰে চাম দেই কেনেকুৱা খাই চাম দেই চাব আপোনালোকে খায় নে নাখায় কেনেকুৱা কৰে নাখায় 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 নাখালে খালেই পাইছোঁ মইতো বেয়া নাপাওঁ নাখালে মই খাবলৈ পাম গতিকে মই বেয়া পোৱা নাই তেওঁ নোখোৱাৰ কাৰণে মই ভালো পাইছোঁ আৰু দুইভাগ খায় ইভাগো আনি তেওঁ নোখোৱাখিনিও মই আনিলোঁ আনি লৈ এতিয়া ইভাগো খাম তেওঁ ভাতটোও খাম কলপাতত এনেকৈ খাই কি মজা লাগে দীপক আহি গ'ল দীপকে খাই নে নাখায় খাব চাগে দীপকে সঁচাকৈ টেঙা খালোঁ দীপকো খাইছে দীপকো খালে গতিকে ভিডিঅ'টো আজিলৈ ইমানতে সময় দিওঁ বাই বাই